এটো হৈছে সিটি সেন্টার মল আৰু এখন চাওক জি ওয়াগন আৰু এটো হৈছে এপল শোরুম আইএসটিনি আইফোন 13 প্রো আৰু এটো হৈছে এটা গেমিং জোন Hey guys, what's up and welcome back to my YouTube channel. So, bottom of the is 11:30. So, I'm all up in even a Korea home. Last bondo, Kairapako College start hoy jabo. So, college of Rusharo, good bondo pump. So, Adi Sunday, oh, Tepigman Napam Sake Hekane, I will solve Purimelia home. So, bottom of the day, first jump city center. Around good Tekia, so city center to Belagor video, photo. So, yeah. গুৱাহাটীত আছো যেতিয়া এবাৰ নিজে চাই আহোঁ কেনেকুৱা ধুনীয়া চ' এতিয়া 11:30 হ'ল আমি যদি ট্ৰেফিক নাপাওঁ সোনকালে পাবগৈ লাগে ইয়াৰ পৰা কিমান কিলোমিটাৰ হয় সেইটো চোৱা নাই বাৰু চ' ফাৰ্ষ্ট এতিয়া যাম চিটি চেণ্টাৰ চিটি চেণ্টাৰৰ পিছত আৰু দেখা যাওক ক'ত যাওঁ ভিডিঅ'টো চাই থাকক ধুনীয়াকৈ আপোনালোককো দেখাম আৰু এতিয়া বৰ্তমান ৰখি আছোঁ মেজিকৰ কাৰণে ইয়ালৈকে মেজিক আহিব ইয়াৰ পৰা জালুকবাৰীলৈকে মেজিকত যাম তাৰপিছত জালুকবাৰীৰ পৰা আমি যাম বাছত মেজিকখন অহা নাই বাৰু আহিছে কিন্তু ভিৰ ভিৰ উল্টা পুল্টাকৈ বহিব লাগে সেইবাবে ৰখি আছোঁ ভালকৈ এখন খালী গাড়ী পালে আৰু উঠি পিনে চিধা এইফালে আছে আমাৰ দেৱাশিষ সি চাহ জেগাত ৰখি আছে কাৰণ যিটো ৰ'দ আৰু এইফালে হানিকেট আৰু এতিয়া আমি তিনিটা ৰখি আছোঁ So, বৰ্তমান এতিয়া মেজিকৰ পৰা নামিলো আৰু এতিয়া এফালে জালুকবাৰী অভাৰব্ৰিজ তাৰ তললৈ গৈ আছো তাৰপৰা বাছ পাম খ্ৰীষ্টান বস্তি লাগে তাৰপিছত বাছত উঠি ডাইৰেক্ট খ্ৰীষ্টান বস্তি চিটি চেণ্টাৰ আৰু এইফালে দেৱাশিষ আৰু অনিকেট পিছফালে আহি আছে সেইকেইটা আৰু চোকাৰ ৰোড বহুত এইখন হৈছে জালুকবাৰী ফ্লাইঅভাৰ এইখন আৰু এইবোৰ চাইডে চাইডে টেটু বনোৱা দোকান ফাইনেলি আমি খ্ৰীষ্টান বস্তি আহি পাই গ'লোঁ আৰু অকণমান আগত গৈ আছে আপোনাৰ চিটি চেণ্টাৰটো ধুনীয়াকৈ মনটো অকণমান বাছখন মানে অকণমান আগত গৈ পিনে ৰখালে ষ্টেণ্ডত ত' এতিয়া খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ আৰু মললৈকে আৰু এইফালে আছে আনিকেট খ্ৰীষ্টান বস্তি ফুড অভাৰব্ৰিজ উঠিম বাৰু এইখনতো আগতে মলৰ পৰা আহোঁ এইখনে হৈছে খ্ৰীষ্টান বস্তি তো এইটোৱে হৈছে চিটি চেণ্টাৰ মল কিমান ডাঙৰ তো এতিয়া যাওঁ ভিতৰলৈকে আৰু ইয়াত এইটো চাওক আৰু এইবোৰ পাৰ্কিং আৰু এইখন চাওক জি ৱেগন দিছ ইজ জীপ কেম্পাছ ৱাহ So guys, this is the inside part. আমি ভিতৰত আহি গ'লোঁ আৰু চাওক কিমান ডাঙৰ পুৰা ওপৰলৈকে
আৰু ইয়াত মাসাজ লব পাৰি অনলি ৰুপিছ 80 প্লাস ইয়াত ৰেষ্টুৰেণ্ট কৰোকে এইখন আৰু এইবোৰ সব কাপোৰৰ দোকান গোটেইখন আৰু এইটো হৈছে এপল শ্বৰুম আই ডেষ্টিনি ইয়াত আহি লব পাৰে এপল আইফোন লেপটপ মেকবুক আইফোন 13 প্ৰ আৰু ওপৰলৈ আছে বাৰু এইটো চাওক কিমান ধুনীয়া লাগিছে আৰু এইটো হৈছে গেম জোন ইয়াত পুৰা গেম চেম খেলিব পাৰি আৰু এই চাওক আৰু এইটো হৈছে এটা গেমিং জোন এইফালে সব গেম খেলিব পাৰি ল'ৰা ছোৱালীৰ গেম বাৰু গোটেইখিনি এইফালে সব ভিডিঅ' গেম এইবোৰ চকলেট সো বর্তমান এতিয়া সিটি সেন্টার পৰা উলালো আৰু এতিয়া যাওঁ কবাত কিবা এটা খাবলৈ কাৰণ ঘূৰি ঘূৰি পুৰা ভোক লাগি গৈছেগে আৰু এইটো হৈছে পুৰা সিটি সেন্টার মল তো ভালে লাগিলে আৰু যিমানখিনি পাৰো দেখুৱালো দেখুৱাব ইমান নাই বাৰু সবেতো অলৰেডি চাইছে তো মোৰ ফালৰ পৰা হ'লো কিবা এটা আহিছোঁ যেতিয়া ভিডিঅ' এটা বনালো কেনেকুৱা পালে ক'ব চাই পিনে আৰু ভৱিষ্যতেও কেতিয়াবা পিছলৈ আহিম তো এতিয়া পটাপট যাওঁ কিবা এটা খাই মেলি আকৌ ৰুমলৈকে যাওঁ বৰ্তমান এতিয়া 2:30 হৈ গ'ল আৰু যাওঁতে যাওঁতে গধূলিয়ে হৈ যাব চাগে আৰু এখন হৈছে খ্ৰীষ্টান বস্তি ফুড অভাৰব্ৰিজ তো এতিয়া এখনতো যাওঁ আৰু উঠি পিনে সেইটো চাই ল'ব যাওঁ গৈ লিফ্টত যাবি বৰ্তমান এতিয়া ইয়াত বিৰিয়ানী খাই ল'লোঁ ভোক লাগি আছিলে পুৰা ভাত চাত বিচাৰিছিলোঁ কিন্তু ভাত নাপালোঁ তো ইয়াত বিৰিয়ানীকে খাই ল'লোঁ আৰু এতিয়া চাওঁ আৰু ক'ত যাওঁ এতিয়া বৰ্তমানতো আৰু ক'তো যাব নাই কাৰণ অলৰেডি 3টা বাজিলে তো এতিয়া আৰু 1 ঘণ্টামান লাগিব ৰুমলৈকে যাবলৈ তো যামগৈ চাগে ৰুমলৈ আৰু ফাইনেলি আমি আহি পাই গ'লোঁ এতিয়া বৰ্তমান বাজিছে 6টা বজা নাই আৰু 6টা বুলিয়ে ধৰক তো ফাইনেলি আহি পাই গ'লোঁ আৰু গৈছিলোঁ 11:30 আহি পাইছোঁ 6টা বজাত তো সেয়াই আৰু 6 ঘণ্টা পূৰা ঘূৰিলোঁ আৰু ভালেই লাগিলে ঘূৰি মেলি এতিয়া ভাগৰ পূৰা লাগি গৈছে কি যিটো জাম পাইছোঁ মানে বাছত বহি বহি পূৰা ভাগৰ লাগি গৈছে এতিয়া সেইকাৰণে পটাপট যাওঁ ৰুমত আৰু এইটো ভিডিঅ' ইমানতে এণ্ড কৰি দিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে তো ছাবস্ক্ৰাইব কৰি দিব তো লগ পাম এটা নতুন ভিডিঅ'ত ইণ্ডিয়ান টাটা বাই বাই বাই